দেশত কোনো ডিটেনশন ক্যাম্প নাই অসমৰ ডিটেনশন ক্যাম্পৰ কথা পাহৰিলে প্ৰধানমন্ত্ৰীয়ে মোদী চৰকাৰৰ ধনেৰে মাটিয়াত দেশৰ বৃহত্তম ডিটেনশন ক্যাম্প নিৰ্মাণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেওবাৰে দিল্লীত ঘোষণা কৰিছিল তেওঁৰ চৰকাৰে ডিটেনশন ক্যাম্প নিৰ্মাণ কৰা বুলি জঘন্য অপপ্ৰচাৰ চলাইছে বিৰোধীয়ে মোদীৰ সুস্পষ্ট মন্তব্য দেশৰ কোনো মুছলমান লোকক ডিটেনশন ক্যাম্পলৈ পঠোৱা হোৱা নাই আনহে নালাগে দেশত কোনো ডিটেনশন ক্যাম্পেই নাই আর্বান নক্সাল ये अफवाह फैला रहे हैं कि सारे मुसलमानों को डिटेंशन सेंटर में भेज दिया जाएगा मैं हैरान हूं कि इस अफवाह ने अच्छे अच्छे पढ़े लिखे भी वे भी पूछ रहे हैं ये डिटेंशन सेंटर क्या होता है कैसा झूठ कैसा और एक तरफी मैं एक मीडिया रिपोर्ट देख रहा था जिसमें मीडिया के लोग लोगों से पूछ रहे थे कि ये जरा बताइए भाई डिटेंशन सेंटर कहां बना है आपको पता है क्या तो सामने वाले उनको पूछ रहे थे कि हमने तो सुना है इसलिए कह रहे हैं सुना है तो किस लिए कोई जवाब नहीं झूठ चलाया जा रहा है মোদীৰ এই মন্তব্যৰ বিপৰীতে প্ৰকৃত সত্যটো হ'ল অসমৰ ছখন কাৰাগাৰত আছে ছটা ডিটেনশ্যন কেম্প ছটা কেম্পত বন্দী হৈ আছে 1043 গৰাকী বিদেশী সংসদত কেন্দ্ৰীয় গৃহৰাজ্যমন্ত্ৰী নিত্যানন্দ ৰায়ে দাখিল কৰা তথ্যয়া গোৱালপাৰা কোকৰাঝাৰ শিলচৰ ডিব্ৰুগড় যোৰহাট তেজপুৰৰ জিলা কাৰাগাৰত থকা এই কেম্পবোৰত ৰখা হৈছে ঘোষিত বিদেশীক সেয়াই নহয় গোৱালপাৰাত নিৰ্মাণ চলি আছে দেশৰ বৃহত্তম ডিটেনশ্যন কেম্পৰ 3000 বন্দী ৰাখিব পৰা কেম্পৰ 70% নিৰ্মাণ সম্পূৰ্ণ 46.41 কোটি টকা ব্যয়েৰে পূৰ্ণগতিত চলিছে নিৰ্মাণ এনে প্ৰেক্ষাপটত ডিটেনশ্যন কেম্প প্ৰসংগত প্ৰধানমন্ত্ৰীয়ে মিথ্যাচাৰৰ আশ্ৰয় লোৱাৰ অভিযোগ কংগ্ৰেছৰ এইখিনি তেখেতে স্বভাৱগতভাৱে পূৰ্বতে কোৱাৰ দৰে মিছা কথা আৰু অসমৰ ক্ষেত্ৰত যিকেইটা কথা ক'লে সেইকেইটাও একেবাৰে অসত্য কথা আৰু মোক মানে দেশৰ প্ৰধানমন্ত্ৰীৰ পৰা এনেকুৱা ধৰণৰ মন্তব্য দেশৰ জনগণে আশা নকৰে আমাৰ অসমৰ ডিটেনশ্যন কেম্পসমূহ ভাঙি দিয়া হ'ব বুলি কৈছিল তাৰ পৰিৱৰ্তে তেওঁলোকে এতিয়া ডিটেনশ্যন কেম্প নতুনকৈ নিৰ্মাণ কৰি আছে আৰু এই ডিটেনশ্যন কেম্পসমূহ নিৰ্মাণ হৈছে পূৰ্বৰ অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াৰ চৰকাৰৰ নিৰ্দেশ অনুসৰি মোৰ এক প্ৰশ্নৰ উত্তৰত কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে জনাইছিলে যে অসমত 6টাকৈ ডিটেনশ্যন কেম্প আছে কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে লোকসভাত জনোৱা তথ্য যদি প্ৰধানমন্ত্ৰী মহোদয়ৰ অৱগত নহয় সেয়া দেশৰ কাৰণে অত্যন্ত দুৰ্ভাগ্যজনক কেৱল মাটিয়াৰ এইটো কেম্পেই নহয় অসমত এনে 10টা ডিটেনশ্যন কেম্প নিৰ্মাণৰ প্ৰস্তাৱ ইতিমধ্যে অসম চৰকাৰে দাখিল কৰি থৈছে কেন্দ্ৰৰ হাতত মহাৰাষ্ট্ৰতো এনে কেম্প নিৰ্মাণৰ প্ৰস্তাৱ আছে তাৰ পিছতো প্ৰধানমন্ত্ৰীয়ে ডিটেনশ্যন কেম্প সম্পৰ্কত কিয় কৰিলে ভুল দাবী সেয়াহে ৰহস্যজনক গোৱালপাৰাৰ পৰা যোগেন সূত্ৰধৰৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট প্ৰাগ নিউজ